Hello everyone, welcome back to my channel. Hello friends, ki khobor apnalokor akha kor sobai bhale ase aru mur phalor pura sokololoi akhomiya nobor por rongali bihur bohothi abra khobesa thakil aru mur rati por sob kam sam kori ajori ga pao dhuilolu aru etya khamsa tante khailo sa kali bonwa nimki aru mae bonwa hiddol aru 1 hour later aru aji ahibo aita mae mati sa eta hat khabole dupuria মাতো আহিব নোৱাৰিব কাৰণ মাৰ অপাৰেশ্যন হৈছে সেইকাৰণে ইমান ভিডিঅ' দিব পৰা নাছিলোঁ মই কাৰণ মাৰ লগত থাকিব লগা হৈছিল তো আজি আহিব আইতা আইতাক আনিব যাব লাগিব আৰু এতিয়া পাকঘৰলৈ যায় ভাত বনাবলৈ এতিয়া কৰিম মাছ ফ্ৰাই তাৰপিছতে বনাম মাছৰ জোল আলুৰে কাৰণ আমাৰ আইতাই মাংস নেখায় সেইকাৰণে মাছ বনাইছোঁ মা আৰু আইতাৰ কাৰণে আৰু ভাত বনাই থকাৰ মাজতে আমি খালো মেগি মই ভণ্টি আৰু সি আৰু এতিয়া বনাই আছো চিকেন আৰু আইতা আহি ভাত চাত খাই গ'ল আৰু এতিয়া আমি এখন মেলা হয় আমাৰ ইয়াতে বিহু তো এই মেলাখনত যাব ওলাইছো আই ভাবি আছিলে মই ফটো উঠাই আছো বুলি পিছত গম পাই আজি আছে বিহু মেলা মানে তো সি আনিব গৈছে পেহীক আহি পেলাই আমি যাম এতিয়া আমি ৰখি আছোঁ ইয়াতে এই যে আমাৰ বাইদেউ আৰু মই Thank you.
আৰু এতিয়া সেই মাহঁতৰ কাৰণে লৈ আছে জিলাপি আৰু মেলা চাই হৈ গ'ল বৰষুণ আকৌ আহিব চাগে সেইকাৰণে আমি কিবা এটা খাই লৈ তাৰপিছতে যাম আৰু বহুত গৰম লাগিছে সাবস্ক্রাইব করে দিব আমার চ্যানেলটা তাদের কারণে বাই বাই গুড নাইট।